Lakhimpur Jilar Bidyalay Samuhot Padanor Notun Samoyosuchi Jari Upayukto Bidyalay Samuhot Pua Bhagor Pora Padan Koriboloi Dile Nirdesh Upayukto Sumit Hottabone Jari Kora Nirdesh Onukori Prathomik Bidyalay Samuhot Padan Arambho Hobo Pua 7 baji 30 minitor Pora Duporia 12 baji 15 minitor এমি স্কুল সমূহত পাঠদান হ'ব পুৱা 7:30 বজাৰ পৰা দুপৰীয়া 12:45 মিনিটত হাই স্কুল পৰ্যায়ত পাঠদান হ'ব পুৱা 7:30 বজাৰ পৰা দুপৰীয়া 1:15 মিনিটত উৎকট গৰমৰ বাবে ছাত্ৰ-ছাত্ৰীক ৰক্ষা কৰাৰ বাবে জিলা উপায়ুক্তগৰাকীয়ে এই নিৰ্দেশ জাৰি কৰিছে ইতিমধ্যে লক্ষীমপুৰ টুডেৰ জৰিয়তে শিক্ষক আৰু ছাত্ৰ-ছাত্ৰীসকলে লক্ষীমপুৰত বিচাৰিছিল ৰাতিপুৱা পাঠদান উৎকট গৰমৰ বাবে বহু ছাত্ৰ-ছাত্ৰীয়ে ভুগিছে পেটৰ বিষ জ্বৰ মূৰৰ বিষত যদি উৎকট এনেকুৱা ধৰণৰ গৰম হৈ থাকে আমাৰ ছাত্ৰবিলাকৰ বিশেষকৈ মানে পেটৰ অসুখ আৰু জ্বৰ সেইবিলাক হোৱা আমি দেখিবলৈ পাইছোঁ আৰু মূৰৰ বিষ হৈছে ছাত্ৰ-ছাত্ৰীৰ ঘামৰ গোন্ধ শ্ৰেণীকোঠাত সোমাব নোৱাৰে শিক্ষক শিক্ষয়িত্ৰী এতিয়া বহুত অসুবিধা হয় ল'ৰাবিলাকৰ বিশেষকৈ বহুত ঘামি মেলি মানে কি ক'ম আৰু মানে এটা বিষাক্ত পৰিৱেশ এটাহে সৃষ্টি হয় ল'ৰাবিলাকে বহুত উৎকট গৰমত মানে সহিব নোৱাৰি গাৰ গোন্ধই ক্লাছৰুমটো মানে পলিউশ্যন এটা উত্তপ মানে হৈ যায় সেইখিনিৰ কাৰণে ধৰি লওক অলপ অসুবিধা হয় শিক্ষকসকলকো পাঠদানৰ ক্ষেত্ৰত লক্ষীমপুৰৰ একাংশ বিদ্যালয়ৰ শিক্ষকে বিচাৰিলে প্ৰাথমিক বিদ্যালয় আমাৰ 12 তাৰিখৰ পৰা আমাৰ ইউনিট টেষ্ট 17 তাৰিখে শেষ হ'ব আকৌ 16 তাৰিখৰ পৰা আকৌ আমাৰ ছেকেণ্ড ইয়েৰ ইউনিট টেষ্ট হ'ব 25 তাৰিখলৈকে গতিকে এই ক্ষেত্ৰত যদি আমি এই মাহটোত আমাৰ এনেকৈ যাব আৰু জুলাই মাহটো বন্ধে থাকিব তাৰপিছত যদি এনেধৰণে গৰম হয় কিন্তু আমি 8টাৰ পৰা হোৱাটো আমি বিচাৰোঁ আমাৰ চৰকাৰে বা আমাৰ IAS অফিচে IAS-এ যদি ভাবে যে লক্ষীমপুৰত উৎকট গৰম হৈছে গতিকে গৰম বন্ধ পৰিৱৰ্তে আমাৰ যদি ৰাতিপুৱা মৰ্ণিং ছেশ্যনৰ 7:30 বজাৰ পৰা 12টা বজালৈ স্কুলখন হয় তেতিয়াহ'লে একো অসুবিধা অলপ অসুবিধা হয় আমাৰ কিন্তু ল'ৰা ছোৱালীখিনি বৃহত্তৰ স্বাৰ্থৰ খাতিৰত আমি সেইখিনি আদৰণি জনাম অতিপাত গৰমৰ বাবে নগাঁও জিলাত প্ৰাথমিক বিদ্যালয় আৰম্ভ হোৱাৰ পাছতেই লক্ষীমপুৰ জিলাৰ বিভিন্ন বিদ্যালয়তো বিচাৰিলে অনুৰূপ ব্যৱস্থা গৰমত লাইন চাইন গুচি যায় কলেজত হোৱা টাইমত ক্লাছ কৰোঁতেও দিগদাৰ হয় কাৰেণ্ট গুচি যায় গৰম বহুত হৈছে গৰমৰ কাৰণে আমাৰ অলপ অসুবিধা হৈ আছে ইমান মানে গৰম বেছি হ'লে ক্লাছত বহুত অসুবিধা হয় ষ্টুডেণ্ট বহুত আছে আমাৰ 112 জনী আছে আমি 8:30 পৰা হোৱাটো বিচাৰোঁ কিন্তু আমাৰ এতিয়া বৰ্তমান যিটো পৰিস্থিতি আমাৰ যদি 8:30 পৰা কৰা হয় আমাৰ 12টা বজালৈকে ক্লাছ হ'লে মানে ছাত্ৰ-ছাত্ৰীসকলৰ অকণো লোকচান হ'ব ক্লাছ কৰাৰ ক্ষেত্ৰত আৰু 2 নম্বৰ কথা হ'ল কি গৰমৰ যিটো ব্যৱস্থা মানে বাহিৰ অহা যিটো দেখি গৈছোঁ সেইটো নকৰিলেও উপায় নাই ব্যুৰ' ৰিপৰ্ট লক্ষীমপুৰ টুডে'